বিশ্বনাথৰ বৰগাং আৰক্ষীৰ সুৰা বিৰোধী অভিযান। অভিযানত জব্দ 189 কাৰ্টন অবৈধ অৰুণাচলী সুৰা। AS12AC8208 পঞ্জীয়ন নম্বৰৰ বলেৰো পিকআপ ভানখনত বুজাই কৰি নিশাৰ ভাগত অৰুণাচলৰ পৰা আনি থকা অৱস্থাত আৰক্ষীৰ তহলদাৰী দলে জব্দ কৰে অৰুণাচলী সুৰাখিনি। কালি আমি এটা খবৰ পাইছিলোঁ যে এখন গাড়ীত বলেৰো পিকআপ গাড়ীত অৰুণাচলী মদ আহি আছে। সেই সংক্ৰান্তে আমি নাকা চেকিং বহাই পেলাই গাড়ীখন ডিটেইন কৰিলোঁ। ডিটেইন কৰি গাড়ীখিনি তাত যিখিনি মদ আছিলে আমি চেক কৰিলোঁ, টোটেল 189 কাৰ্টন অৰুণাচলী মদ আছিলে। কাগজ পত্ৰ প্ৰডিউচ কৰিছোঁ আমি, এইখিনি এতিয়া এক্সাইজ ডিপাৰ্টমেণ্টক হেণ্ড অভাৰ কৰিছোঁ। ছুপাৰিণ্টেঞ্চাৰ আহিছে এক্সাইজৰ, তেওঁলোকে পিছত বিহিত ব্যৱস্থা ল'ব। নাই, এইখিনিতো অৰুণাচলৰ চেপালে বুলি চালান আছে, গতিকে এইখিনি গোটেইখিনি এক্সাইজ ডিপাৰ্টমেণ্টেহে ভেৰিফাই কৰি ক'ব পাৰিব কিছু। আমি হেণ্ড অভাৰ কৰিছোঁ তেওঁলোকক একশ্যন ল'বৰ কাৰণে, যি লিগেল একশ্যন ল'ব পাৰি। কেমেৰা পাৰ্চন অনুপৰ সহযোগত বিশ্বনাথৰ পৰা দেৱজ্যোতি বৰা, ৰিপৰ্ট নিউজ 8 নৰ্থ ইষ্ট।